Hi guys, good morning. Itia ighara bazile, jihetu kambon kori ratipua sota bajat uthilu kambon kori ajoi holu bhat pani banalu husband nai duty ase aji morning duty ahibo olop pasote kapukita dhui pelai thoisu kintu etialeke mela nai bhabilu video tu arambho koru nohole thakiye jay din tu ki koru nokoru take apunalok dekhabole chesta korim. আজি বিশেষ একো ৰেচিপিও নাই ভিডিওটোত আজি আমি এঠাইত যাম লামডিংৰে এডখৰ ঠাই মই যাম মোৰ হাজবেণ্ড যাব দাদা যাব আৰু বৌ যাব আৰু পলিজনী যাব ঠাইডখৰ নাম মই ভালদৰে এতিয়ালৈকে জানিব পৰা নাই কিন্তু এডখৰ শুনামতে কাৰ্বি আংলঙে পৰে ঠিক আছে যাম অলপ দেৰিকে দুটামান বজাত যাম হাজবেণ্ডো আহিব ভাত পানী খাই মেলি একেলগে ওলাই যাম চাই থাকক আপোনালোকৰ ভিডিঅটো পুনৰ লগ পাম আমি ওলাই আহোঁতে ভিডিঅ কৰিবলৈ নহ'ল সেইবাবে এতিয়া ভিডিঅ কৰিছোঁ এয়া ৰাস্তা যিহেতু পাহাৰী ৰাস্তা সেইবাবে ভিডিঅটো কপিছে হিলগুটি দিয়া দেখিছেনে মই কৈছোঁলে মই তাৰপিছত মিষ্টাৰ তাৰপিছত দাদা বৌ পোৱালীজনী আৰু ওচৰৰ পোৱালী এটা আহিছে এয়া দেখিছেনে জাতিলাও কোমোৰা খুব ধুনীয়াকৈ খেতি কৰিছে ইয়াত ওলমি ওলমি আছে জাতিলাওকেইটা বহুত কপিছে ভিডিঅ'টো এয়া আমি আহি পালোহি এতিয়ালৈকে ফাইনেল পোৱাগৈ নাই এইডোখৰত চাগে মোৰ সম্ভৱ দলং বনাব নেকি সেইবাবে এইডোখৰ কাম চলি আছে পাহাৰীয়া অঞ্চল কিজানে Hello friends, the team is এয়া আমি আহি আছো এতিয়া গোটেই মানুহে কাম লাগি আছে চাব পাৰে আমি গৈ আছোঁ এতিয়ালৈকে পোৱাগৈ নাই এইখন এখন নদী দেখিছে আপোনালোকে নদী কিনাৰে কিনাৰে গৈ আছোঁ এয়া দাদাহে পানী দিয়ে গৈ আছে অলপ আগত আছে ঝৰ্ণা তেনেকৈ বহুত ডাঙৰ ঝৰ্ণা নহয় এনেই অলপ পানী আহি আছে তাতে মাজতে শিল আছে আৰু এনেই আৰু কিনো কৰিম ঘৰত সেইবাবে ভাবিলোঁ ওলাই আহোঁ এয়া আমি আহি আছোঁ ঝৰ্ণাটো যিহেতু অলপ আগতে আছে সেইবাবে আমি এইডোখৰতে ৰ'ম সেইডোখৰ দেখিছেনে মই ভালদৰে ওচৰলৈ গৈ দেখাম বাৰু এয়া পাহাৰীয়া ঠাই চাৰিওফালে পাহাৰ আমি ছাতি লৈ আছিলোঁ এয়া ছাতি তৰা হৈ গ'ল দেখিছানে দেখিছানে মিষ্টাৰে গা ধুবৰ কাৰণে গেঞ্জি আৰু হাফ পেণ্ট পিন্ধি লৈছে এয়া আমি এতিয়া চিপছ আৰু মাজা খাম টিকলিজনী এয়া চিপচিপকৈ বৰষুণো দি আছে বেছি ডাঙৰকৈ দিয়া নাই যিহেতু আমি ছাতি তলতে আছোঁ আহোঁতে দিয়া নাছিলে এতিয়াহে দিছে বৰষুণ হেল্ল' ফ্ৰেণ্ডছ এতিয়া আমি অকণমান আগলৈ যাওঁ আগ
গলে মানে অলপ ঝর্ণা টাইপ আছে, কিন্তু ঝর্ণা তো তেনেকুৱা ঝর্ণা কোনো নহয়, কিন্তু আমি যাম সেইটো সিচা ঝর্ণাটলে। মই এতিয়া কৈ আছো কাৰণ উঠো, কিন্তু কৈ আছো কি পাছো আৰু এইবোৰ নদী পাৰত এইবোৰ কি ফুল, নাম চাম নাজানো। ঝর্ণা এইটো অলপ অলপ মাত শুনিছা চাগে, শুনক বলক আমি এতিয়া তাত যাম। ঠিক আছে এতিয়া আমি তাত যাম। চেণ্ডেলযোৰ পিন্ধি অহা নাই, তাত থৈ আহিলোঁ, ফুটিছে অলপ, শিলগুটিও আছে যে। হাজবেণ্ডে চাকৰি কৰি আছে। একচুৱেলি ঝর্ণা তেনেকৈ নহয় আৰু, এনেদৰে পানী মই ভালদৰে দেখাই দিছো, পানী মাতটো শুনকচোন, পানী মাতটো এইটো চক ঝর্ণাটো। আহি গলো বনালো, হৈ গ'ল। এতিয়া আমি গৈ আছো, এতিয়া আকৌ আমি আহি আছো, এতিয়া আমি ভাত খাম। কৰে ভাত বনাই আছে কুকুৰা মাংসৰ সৈতে, এতিয়া আমি ভাত খাম। ভাগত লাগিব, এতিয়া খাম। বহুত ফুটি কৰিলোঁ আজি, খাই বৈ আহিলোঁ, এতিয়া আমি গৈ আছোঁ ওপৰলৈ। ভাগলৈ কি গৈছে, কিয় খোজকাঢ়ি কাঢ়ি, যিহেতু অট'খন তললৈ নহাৰ বাবে আমি এনেদৰে খোজকাঢ়ি ভাগৰ লাগি পেলাই এনেদৰে যাবলগীয়া হৈছে। যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।